নমস্কার, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। মই মডেলিং জগতত যোৱা কিছুমান মুহূৰ্ত আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু বহুত সপোন আছিল, সেই সপোনখিনি সম্পূৰ্ণ কৰিলোঁ। সেইবিলাক মই ভিডিঅ' ৰূপে ৰখাই থৈছিলোঁ, সেইটো কাৰণে আপোনালোকৰ আগতেও শ্বেয়াৰ কৰি দিছোঁ। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আপোনালোকৰ আশীৰ্বাদ পালো যে ইমান সময় আপোনালোকে এনেদৰে বহি পিনি মোৰ শ্ব'টো অংশগ্ৰহণ কৰিলে, সেইবাবে মই বহুত বহুত ধন্যবাদ জনাইছো আপোনালোকক। আৰু আপোনালোকে আশীৰ্বাদ কৰিব যিহেতু মই আৰু আগুৱাই যাব বিচাৰো, আপোনালোকৰ আশীৰ্বাদ পালে মই নিশ্চয় যাব পাৰিম।